মানে ডেঞ্জারাস সিচুয়েশন এইটো সময় কি আছিল তোমাৰ মানে -15 টু -17 এনেকা টেম্পারেচার থাকে তার উপর মই গ্লাভস হেরাই গৈছিল সো গ্লাভস হেরাই গৈছিল মানে এন্ড ভিউজ পাবা এটো চাই কিনে মানে ফুল স্যাটিসফ্যাকশন এটা আহে যাব টাইম কৰিব কাৰণে কেনেকে মেন্টালি তুমি প্রিপেয়ার কৰিছিল মেন্টাল প্রিপেয়ারনেস তোমাৰ যেতিয়া আহিব তেতিয়া তুমি ফিজিক্যাল প্রিপেয়ারনেস হৈ যায় নমস্কাৰ সকলোকে মোৰ এটা আকৌ নতুন ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছোঁ সো এইটো মোৰ প্ৰথম পডকাষ্ট ভিডিঅ' আপোনালোকৰ বাবে মই আনি দিছোঁ আৰু যদি কিবা ভুল ভ্ৰান্তি হয় মোক মাফ কৰি দিব সো আজি মই বহুত এক্সাইটেড কি আমাৰ স্পেচিয়েল গেষ্ট আহিছে আব্দুল্লাহ আহমেদ বৰভূঞা অসমৰ প্ৰথমগৰাকী ব্যক্তি যিয়ে মাউণ্টেইন অন্নপূৰ্ণ সামিট কৰিবলৈ সক্ষম হৈছে অকলে উইথাউট এনি গাইড এণ্ড উইথাউট এনি অক্সিজেন মাস্ক সো তার সন্মানার্থে আমি আব্দুল্লাহ আহমেদ বৰভূঞাক সন্মান জনাম আব্দুল্লাহ ই মোৰ লগৰে হয় আমি একেলগে পঢ়ি আছো এতিয়া MBBS কৰি আছো সো ষ্টিল এই পঢ়াৰ মাজতে তেওঁ যিটো ড্ৰিম আছিলে ইয়াৰ ফিৰ নিজৰ পেচনটো ফলো কৰি আজি এনেকুৱা এটা অৱস্থাত আছে যাৰ বাবে আমি গোটেই অসমবাসী বহুত গৌৰৱান্বিত সো মোৰ তৰফৰ পৰা প্ৰথমটো কুৱেশ্যন হৈছে সো আব্দুল্লাহ যে তোমাৰ এই যিটো এটা ষ্টুডেণ্টৰ পৰা মানে পঢ়া ষ্টুডেণ্টৰ পৰা MBBS কৰা ষ্টুডেণ্টৰ পৰা যে এজন পৰ্বতাৰোহী কেনেকৈ হ'লাগে মানে আমাক জাৰ্ণিটো দৰ্শকক অলপ জনাই দিব মই 5-6 বছৰৰ পৰা এনেকৈ নৰ্মেল ট্ৰেকিং চেকিং কৰি আছোঁ আৰু আৰু মই স্কুলৰ টাইমত NCCটো আছিলোঁ চ' তাতে আমাৰ মাউণ্টেইনিয়াৰিং এইবোৰৰ অকণমান ৰক ক্লাইম্বিঙৰ ট্ৰেইনিং হয় সো তেতিয়াৰ পৰাই আমাৰ অকণমান পেচন এটা আছিলে যে মই এনেকৈ মাউণ্টেইনিয়াৰিং কৰিম অকণমান ভালকৈ এজ এ প্ৰফেচনেল মাউণ্টেইনিয়াৰিং কৰিম তাৰপিছত মই GMCত আহিলোঁ GMCত অহাৰ পিছত আমাৰ গুৱাহাটীত আছাম মাউণ্টেইনিয়াৰিং এছ'চিয়েশ্যন আছে তাৰ পৰা মই অকণমান ট্ৰেইনিং চেইনিং কৰিছোঁ অকণমান আমাৰ এণ্ডিয়ৰেঞ্চ ট্ৰেইনিং এইবোৰ থাকে এইবোৰ কৰিছোঁ ৰক ক্লাইম্বিং ট্ৰেইনিং এইবোৰ কৰিছোঁ তাৰপিছত মোৰ যোনটো পেচন আছিলে সেইটো মই ফ'ল' কৰিবৰ কাৰণে ড্ৰিমছ থাকে চবৰে মোৰো আছিলে চ' এই অন্নপূৰ্ণা বেছ কেম্প ট্ৰেক এটা থাকে তাতে মানুহে 10-12 দিনৰ কৰে বাট মোৰ এটা ড্ৰিম আছিলে যে মই তাতে সামিট ৰাণ কৰিম সামিট ৰাণ হয় মানে আপুনি সামিটলৈকে এদিনত গৈ পাই যায় বাট সেইটো মোৰ নহ'ল এক্লেমেটাইজেশ্যন অকণমান দিগদাৰি হৈছে তাৰ কিন্তু মই ছেকেণ্ড ডে সামিট কৰি লৈছোঁ অহাৰ টাইমত মই অকণমান লাহে লাহে আহিছোঁ চ' চব মিলাই কিনে 4 দিনৰ ভিতৰত মোৰ ট্ৰেকটো কমপ্লিট হৈ গৈছে দৰ্শকসকলৰ বাবে কৈ দিয়া যে এক্লেমেটাইজেশ্যন কি হয় সো এক্লেমেটাইজেশ্যন এনেকুৱা বস্তু হয় মানে দুটা জ'ন থাকে আপোনাৰ 3,500 মিটাৰ্ছ এবাভ থাকে আৰু 8,000 মিটাৰ্ছ এবাভ থাকে 8,000 মিটাৰ্ছ এবাভটো ডেথ জ'ন বুলি কোৱা হয় তাতে মেক্সিমাম মানুহৰ ডেথছ হৈ যায় আৰু 3,500 মিটাৰ্ছ এবাভ হয় আপোনাৰ ফাৰ্ষ্ট জ'ন অফ এক্লেমেটাইজেশ্যন তাতে আপোনাৰ অক্সিজেন ছেচুৰেশ্যন বহুত কম হৈ যায় চ' নৰ্মেল ফিজিকেল এক্টিভিটি কৰা দিগদাৰি হৈ যায় আপোনাৰ আপোনাৰ বডি ইমান অক্সিজেন নাপায় এনাৰ্জি বনাবৰ কাৰণে তাৰপিছত আপুনি উশাহ লোৱাত অকণমান দিগদাৰি হয় ইয়াৰটো বহুত থিন হৈ যায় তাতে নৰ্মেল থিংকিং এবিলিটিও বহুত কমি যায় চ' সেইটো কাৰণে মানুহে লাহে লাহে যায় তাতে এক্লেমেটাইজ কৰিবৰ কাৰণে এক্লেমেটাইজ মানে এডাপ্ট হয় বডিটো উইথ দ্য চাৰাউণ্ডিং চ' সেইটো কাৰণে মানুহে লাহে লাহে যায় বাট মোৰ ক্ষেত্ৰত তেনেকৈ নাছিলে মই এদিনতে যাব বিচাৰিছিলোঁ সেইটো কাৰণে মই অকণমান দিগদাৰি হৈছিলে বাট মই দুদিনত কৰিছোঁ আৰু চাগে যিহেতু মাউণ্টেইন যিটো অন্নপূৰ্ণ আছে মানে তাত মানে ডেথ ৰেট সবতছে বেছি মানে ইভেন মাউণ্ট এভাৰেষ্টতকৈও বেছি হয় য'ত মানে 3 জন মানুহৰ ভিতৰত মানে 1 জন মানুহ মানে প্ৰায় মৃত্যু হয় মানে চ' এনেকুৱা এটা জেগাত নিজকে তুমি যাবৰ কাৰণে মানে নিজকে ক্লাইম কৰিবৰ কাৰণে কেনেকে মেণ্টেলি তুমি প্ৰিপেয়াৰ কৰিছিলা নিজকে আৰু কি বস্তুৱে মানে সবতছে তোমাক এডমায়াৰ কৰিছে যে তুমি এনেকুৱা এটা জেগাত মানে তুমি যাব পাৰিবা মানে কেনেকুৱা ধৰণৰ ট্ৰাষ্ট আছিলে নিজৰ ওপৰত যে কেনেকুৱা বিলিফ আছিলে মানে সেইটো অলপ শ্বেয়াৰ কৰক মেণ্টেল প্ৰিপেয়াৰনেছ মানে মেণ্টেল প্ৰিপেয়াৰনেছ তোমাৰ যেতিয়া আহিব তেতিয়া তুমি ফিজিকেল প্ৰিপেয়াৰনেছ হৈ যায় চ' সেইটো কাৰণে মই ফিজিকেলি ট্ৰেইনিং কৰিছিলোঁ 1-2 বছৰলৈকে মই সেইটো কাৰণে সেইটো PhD ট্ৰেইনিং কৰি আছিলোঁ চ' সেইটো অহাৰ পিছতহে তোমাৰ মেণ্টেল ষ্ট্ৰেংথৰ কাৰণে আহে মেণ্টেল প্ৰিপেয়াৰনেছ আহি যায় আৰু ইম'শ্যনেলি তুমি কানেক্ট হৈ যোৱা তোমাৰ ড্ৰিমৰ কাৰণে তোমাৰ পেচেণ্টৰ কাৰণে চ' মেণ্টেল প্ৰিপেয়াৰনেছ তেতিয়া আহি যায় ইনস্পায়াৰিং ক'ব গ'লে যোনবিলাক এডভেঞ্চাৰ স্পৰ্টছ থাকে যোনবিলাক এইটো এক্সট্ৰিম স্পৰ্টছ হয় যোনটো এডভেঞ্চাৰ এইটোৱে দিয়ে দিছ এডভেঞ্চাৰ পুছেছ ইউ বিয়ণ্ড ইয়াৰ ফিজিঅলজিকেল লিমিট চ' সেইবোৰ বস্তু কৰাৰ পিছত ভাল লাগে মোক এটা চ' আই ক্ৰেভ ফৰ দেট এডভেঞ্চাৰ সেইটো কাৰণে মই এইটো বিচাৰিছিলোঁ মই তেনেকুৱা প্লেনিং কৰিছোঁ এইটো কাৰণে যে মই এইটো কৰিব পাৰিম সেইটো কাৰণে মই
ফিজিক্যাল ট্রেনিং কৰিছো, মেন্টাল প্রিপেয়ারনেস আসলে, ইমোশনাল অ্যাটাচমেন্ট এটা আসলে, এইবোর সব মিলি কিনে একটা প্ল্যান বনিছে আর সামিট রান টু অ্যাটেম্প্ট কৰিছো। সো আব্দুল্লাহ মানে তাত যেহেতু তুমি সোলো ট্রিপ কৰিছা, মানে তাত ইনে যায় মানে জেনারেলি গাইড লৈ কিনে, পোর্টার্স লৈ কিনে যায়, কিন্তু আব্দুল্লাহ মানে উইথাউট এনি গাইডেন্স কৰিছে। সো তুমি এনেকে গৈ কিনে যে এটো এচিভমেন্ট তুমি কৰিলা, তাৰ তোমাৰ অনুভৱটো কেনেকুৱা, বা মানুহক মেসেজ কি দিব বিচাৰা যোনে পৰ্বতাৰোহী কৰিব বিচাৰে, বা অসমৰ আপকামিং জেনেৰেশ্যনক, বা যোনে এক্সট্ৰিম স্পৰ্টছক লৈ বহুত ইউ নো আগ্ৰহী আছে, কি ক'বা তাৰ বাবে? এইটো যোনটো এক্সট্ৰিম স্পৰ্টছত এনেকুৱা যোনবিলাক মানুহে কৰে, লাইক উইথাউট গাইড যায়, উইথাউট পৰ্টাৰ যায়, উইথাউট ছাপ্লিমেণ্টেৰী অক্সিজেন যায়, তেহেঁতক বহুত আগৰ পৰা হাৰ্ডৱৰ্ক কৰিব লাগে, বহুত আগৰ পৰা এইটো কাৰণে ট্ৰেইনিং ল'ব লাগে। তুমি ভালকৈ বিঅ'টো মেক্স বুলি ট্ৰেইনিং থাকে, এইবোৰ কৰিব লাগে, এইবোৰ কৰাৰ পিছতহে তুমি এইটো এচিভ কৰিব পাৰিবা। মোৰো যেনেকুৱা আছিলে যে মই এদিনত ছামিট গৈ পাম, বাট এইটো কৰিব পৰা নাই মই, অভিয়াছলি এইটো ইমান ইজি নহয়। সো মই ছেকেণ্ড ডে মই ছামিট কৰিছোঁ। সো মই এইটোৱে বস্তু ক'ম যে যোনে ড্ৰিম কৰিছে, যোন কোনোবাই ভাবে যে সিও তেনেকুৱা কৰিব উইথাউট অক্সিজেন, বেলেগ বেলেগ আৰু মাউণ্টেইন আছে তাতো যাব বিচাৰে, সি কৰিব পাৰিব, বাট এইটো কাৰণে আপুনি আগতে এক বছৰ দুবছৰমান ট্ৰেইনিং কৰিব লাগিব। আপুনি যিমান ট্ৰেইনিং কৰে ট্ৰেইনিংবোৰ ৱেষ্ট নাযায়, সেইটো অবভিয়াছলি ৱেষ্ট নাযায়, হাৰ্ডৱৰ্ক উইল উইল বি স্পীড। সো আব্দুল্লাহ মানে নিজকে কেনেকৈ প্ৰিপেয়াৰ কৰিছিলে, বা কেনেকৈ ট্ৰেইনিং কেনেকৈ তোমাক দিয়া হৈছিলে মানে, আৰু এইবিলাক যেনেকৈ এক্লাইমেটেশ্যন হওক বা ফ্ৰষ্ট বাইট হয় বহুত, মানে এনেকুৱা বহুত ধৰণৰ দিগদাৰ, হাৰ্টৰ প্ৰব্লেম হ'ব পাৰে ইমান ওপৰত গৈ থাকিলে, সো সেইবিলাকৰ কাৰণে মানে নিজকে কেনেকৈ ট্ৰেইনিং কৰিছিলা তুমি? ট্ৰেইনিং মানে তেনেকুৱা আমাৰ আছে এণ্ডিউৰেঞ্চ ট্ৰেইনিং, আমাৰ এজ এ বডি বিল্ডাৰৰ নিচিনা আমাৰ মাছল বনাব নালাগে, তেনেকুৱা ইঞ্জিনিয়াৰিং নীডছ এথলিট এথলেটিক বডি, মানে বেছি মাছল মাছ হৈ গ'লে বেছি অক্সিজেন ল'ব লাগে, বেছি এনাৰ্জি ইউটিলাইজ হয়। সো সেইটো মাউণ্টেইনিং ক্ষেত্ৰত বেছি মাছল মাছ ইজ নট ৰিকুৱাৰ্ড, ইউ জাষ্ট নীড ষ্টেমিনা। সো ষ্টেমিনাৰ কাৰণে ট্ৰেইনিং থাকে আমাৰ, বেছি মেৰাথন থাকে, 21 কিলোমিটাৰ, 42 কিলোমিটাৰ, 50 কিলোমিটাৰ এনেকুৱা দৌৰিব লাগে, কণ্টিনিউৱাছ ৰাণ থাকে, সেইটো কৰিলে আপোনাৰ এণ্ডিউৰেঞ্চটো আহি যায়। সো বেছিকেলি এণ্ডিউৰেঞ্চ বেছ ট্ৰেইনিঙেই হয় আৰু ষ্ট্ৰেংথ বেছ অকণমান ট্ৰেইনিং হয়। তাৰপিছত এক্লেমেটাইজেশ্যনৰ কাৰণে তেনেকুৱা এক্লেমেটাইজেশ্যন বেছ ট্ৰেইনিং নাই, ট্ৰেইনিং এইটোৱেই হয় যে আপুনি আফিল ৰাণটো কৰিব লাগে অকণমান, মানে আপুনি এলিভেশ্যন গেইন কৰিব লাগে দৌৰি দৌৰি, তেনেকুৱা ট্ৰেইনিং হয়। আৰু হাৰ্ট প্ৰব্লেমছৰ কথা ক'ব গ'লে, যোনকেইটা মানুহৰ হাৰ্ট প্ৰব্লেম থাকে বা লাং প্ৰব্লেমছ থাকে এনেকুৱা, তেহেঁতক এটা ৰিস্ক চাৰ্টিফিকেট বনাব লাগে তাতে যোৱাৰ আগত। সো তেনেকুৱা মানে ডক্টৰ্ছবোৰে আৰু মানাই কৰে, দেটছ নট গুড ফৰ ইয়'ৰ হেল্থ ইফ ইউ হেভ এনি হাৰ্ট প্ৰব্লেমছ টু গ' এট ডেট লেভেল অফ হাইট। সো এইটোৱে আৰু, আপুনি আপোনাৰ কিবা হেল্থ ইছ্যুজ হ'লে ডক্টৰ ল'ব লাগে। সো আব্দুল্লাহ মানে আমাক এইটো কোৱা, মানে তুমি যেতিয়া মানে ক্লাইম্ব কৰি আছিলা কেনেকুৱা আছিলে মানে গুড মোমেণ্টছ, আৰু সবচে মানে ডেঞ্জাৰাছ চিটুৱেশ্যন এইটো সময়ত কি আছিলে তোমাৰ? গুড মোমেণ্টছ যোনটো ক'ব যায় তেনেহ'লে মোৰ ছেকেণ্ড ডে পৰা আহি, মানে ফাৰ্ষ্ট ডে পৰা আহি যোনটো আপুনি হিমালয়ান ভিউজ পাবা, এইটো চাই কিনে মানে ছুল ছেটিছফেকশ্যন এটা আহি যাব। মাউণ্ট মাচাপুচাৰে বহুত মাউণ্টেইন আছে, মাউণ্ট হিমচুল, মাউণ্ট অন্নপূৰ্ণা ফাৰ্ষ্ট ডে পৰাই দেখা পাবা আপুনি, সেইটো আপুনি তালৈকে গৈ পায়। আৰু ৰাতিপুৱা 6টামান বজাত তেতিয়া ছানৰাইজ হৈ আছিলে, সো সেইটো ছানৰাইজ চাই কিনে যোনটো যোনটো ছেটিছফেকশ্যন আহিছে, সেইটো নাথিং কেন ডেছক্ৰাইব দিছ, নো ৱৰ্ডছ কেন ডেছক্ৰাইব দেট ফিলিং, সেইটো এটা ছেল্ফ এচিভমেণ্ট হয়, নিজৰ ছোল ছেটিছফাইড হৈ যায়। আপোনাৰ এইটো আমাক কোৱা, আমাক তুমি যেতিয়া প্ৰথম একদম ওপৰত আছিলে একদম বেছত মাউণ্টেইন অন্নপূৰ্ণ, তেতিয়া তোমাৰ ফিলিংছটো কেনেকুৱা আছিলে? যোনটো মই একদম ওপৰত আছিলোঁ তেতিয়া চাৰিওফালে মানুহ, চব মানুহ, এভৰি ওৱান ইজ উইথ burst with emotions, so many emotions ahi asile, everyone was in tears, my major tears asile, nothing can describe this, mane word in a describe kori man duniya tu tar pura, so you can satisfaction ahi jay, you know, you get to know how beautiful god has made this world. In this moment so bana start korbo bole amar moy chuto summit asile, etu moy rati ko 3ta baje start korisilu summit leke jabo karone, tenekai jabo lage mane apuni সানরাইজ দেখা পাবো সামিটর, সো এইটার কারণে ম্যাক্সিমাম মানুষ আছে, সো মানে এইটাই করেছিল।
চ' ৰাতিপুৱা 3টাত সেইটো জেগাত -15 to -17 এনেকুৱা টেম্পাৰেচাৰ থাকে, তাৰ ওপৰত মোৰ গ্লাভছ হেৰাই গৈছিলে, মই তাৰ গ্লাভছ যাব লগা হৈছিলে, আৰু মানুহ বহুত কম আছিলে, আৰু তেনেকুৱা মোৰ লগত না গাইড আছিলে, না পৰ্টাৰ আছিলে, না অক্সিজেন ছাপ্লিমেণ্ট আছিলে, চ' তেনেকুৱা নেচাৰত তেনেকুৱা ইমান কম টেম্পাৰেচাৰত মানে প্ৰস্পাইৰ হৈ যাব পাৰে, কিন্তু মই তেনে তেনে আৰু গৈছোঁ। আমাৰ অসমৰ পৰা ইমান বেছি মানুহ নাই এক্সট্ৰিম স্পৰ্টছত প্ৰেজেণ্ট মোমেণ্ট, বাট মোক কেনেকুৱা লাগে যে যিমান মানুহে এইটো স্পৰ্টছৰ বিষয়ে যিমান মানুহে জানে, যিমান মানুহৰ মাজত পপুলাৰিটি বাঢ়ে, সিমানেই পপুলাৰিটি বাঢ়িব যিমান জানিব। এইটো এটা এনেকুৱা স্পৰ্টছ য'ত মানে তুমি যিটো কৰি থাকা তুমি এডিক্টেড হৈ যাবা, এট ওৱান মোমেণ্ট তুমি এডিক্টেড হৈ যাবা। চ' যিমান মানুহে এইটো জানিব, যিমান মানুহে গম পাব এইটো স্পৰ্টছৰ বিষয়ে, সিমান পপুলাৰিটি বাঢ়িব, আৰু ইমানেই আৰু অসমীয়া মানুহ আহিব, আৰু এচিভমেণ্ট তেনেকৈ আহিব, আৰু আসামৰ নাম এইটো এক্সট্ৰিম স্পৰ্টছত দি থাকিব। চ' আব্দুল্লা, এতিয়া আমাক মানে তুমি যিহেতু এতিয়া MBBS কৰি আছা, থাৰ্ড ইয়াৰত আছে, তুমি সুধি হৈছে যে তুমি কি ক'ব বিচাৰিবা যোনে মানে পৰ্বতাৰোহী কৰিব বিচাৰে, যোনে এনেকুৱা এক্সট্ৰিম স্পৰ্টক মানে এক্সট্ৰিম স্পৰ্টছ কৰিব বিচাৰে, যে তুমি কেনেকৈ পঢ়াৰ মাজতে এই চব বস্তুবিলাক মানে মেনেজ কৰিছিলা? পঢ়াৰ মাজতে এইটো মেনেজ কৰা ক'ব গ'লে মানে আমাৰ ক্লাছেছ হয় 4টা বজালৈকে, নৰ্মেলি হয় 4টা বজালৈকে, তাৰপিছত মই আহি অকণমান ৰেষ্ট লওঁ, তাৰপিছত 5টা-6টামানত তেনেকুৈ আমাৰ এনেকৈ ৰানিং চানিং কৰোঁ, আৰু 10 কিলোমিটাৰ তেনেকৈ ৰানিং থাকে, আমাৰ ষ্ট্ৰেংথ ট্ৰেইনিং থাকে, সেইবোৰ কৰি আছিলোঁ। আৰু ইভিনিং টাইমত নৰ্মেলি ইমান একো মেনেজ কৰিব নালাগে, আৰু আপুনি জাষ্ট টাইম ওলাব লাগে, ট্ৰেইনিং চেনিং কৰি মন থাকে মানে যিমানে দিন নাথাকক আপুনি কৰিব পাৰিব, তোমাৰ পেচন তেনেকুৱা থাকে, যদি তুমি তোমাৰ পেচনৰ কাৰণে বহুত ড্ৰিম কৰি আছা, বহুত এক্সপায়াৰ কৰি আছা, তুমি টাইম নিজে ওলাই ল'ব পাৰিবা, ওলাই যায় মানে যোনে পেচন একচুৱেলি ফ'ল' কৰিব বিচাৰে। চ' আব্দুল্লা, এতিয়া এইটো কুৱেশ্যন কোৱা যে এনেকুৱা এটা এক্সট্ৰিম স্পৰ্টছক মানে অসমৰ লেখীয়া জেগা যিটো সহজ নহয় মানে সকলোৰে কাৰণে, আৰু অসমৰ লেখীয়া এনেকুৱা এটা জেগাত মানে বহুত এনেকুৱা মানুহ কম হয়, চ' যোনে একচুৱেলি পৰ্বতাৰোহী এনেকুৱা হ'ব বিচাৰে বা যোনে এনেকুৱা এক্সট্ৰিম স্পৰ্টছত পাৰ্টিচিপেট কৰিব বিচাৰে, চ' এনেকুৱা আপকামিং জেনেৰেশ্যনক তুমি মানে কি মানে ইনস্পিৰেশ্যন দিব বিচাৰা বা কেনেকৈ এক্সপায়াৰ কৰিব বিচাৰা? ইমান মই দেখিছোঁ মানে আমাৰ অসমত আছে মানুহবোৰ, এইবোৰ পৰা মানুহ আছে, কিন্তু ইমান নাই এজ কম্পেয়াৰ টু আদাৰ ষ্টেটছ। চ' মই যিমান দেখিছোঁ বাহিৰৰ ষ্টেটত মানে এনেকুৱা ৰক ক্লাইম্বিং কম্পিটিশ্যন হয়, মাউণ্টেইনিং কম্পিটিশ্যন হয়, চ' আমাৰ অসমৰ পৰাও যায়, মানে ইমান নাযায়, 2-3টামান যায়, কিন্তু সিহঁতে গৈ কিনে পজিশ্যন আনে অসমৰ পৰা, মানে এভৰি টাইম পজিশ্যন থাকে, চ' আমাৰ অসমত মানে এইটো কেপাচিটি আছে, এইটো পটেনচিয়েল আছে যে সিহঁতে কৰিব পাৰে। চ' ইয়াংষ্টাৰ্ছবোৰে যিমান এইটো এক্সট্ৰিম স্পৰ্টছ এইটো মাউণ্টেইনিংটো ট্ৰাই কৰিব, সিমান সিহঁতে ভাল পাব লাহে লাহে, আৰু সিমানেই সিহঁতে বেলেগ বেলেগ সিহঁতৰ ড্ৰিম আহিব, বেলেগ বেলেগ সিহঁতেও এটা চেলেঞ্জ ল'ব, আৰু তেনেকৈ এচিভমেণ্ট সিহঁতে কৰিব পাৰিব। চ' আব্দুল্লাৰ পৰা আমি ইমানখিনি কথা জানিব পাৰিলোঁ, চ' এতিয়া আব্দুল্লা আমি জানিব বিচাৰোঁ মানে তোমাৰ এতিয়া মানে ফিউচাৰ প্লেনিং কি আছে আৰু মানে? আৰু ফিউচাৰ প্লেনিং ক'ব গ'লে আৰু আছে এনেকৈ 6000 মিটাৰ্ছ, এইটোতো যিটো মাউণ্ট হেৰি আছে এইটো কিমান, 6000 মিটাৰ, ত' 8000 আছিলে এইটো, ত'
মোৰ আৰু আছে যে আৰু 6000 মিটাৰ বহুত মাউণ্টেইন আছে, সেইবোৰ মই আৰু সামিটন কৰিব ট্ৰাই কৰিম, চাওঁ কি হয়। আৰু 8000 মিটাৰ মাউণ্টেইন, 8000ৰ ওপৰত মিটাৰ মাউণ্টেইনবোৰ মানে এনেকুৱা হয়, ইহঁতে লেজেণ্ডেৰী মাউণ্টেইন বুলি কোৱা হয়। চ' এইবোৰ অকল আমাৰ ইন ৱৰ্ল্ড ৱাইড অনলি 14 মাউণ্টেইনছ আৰ দেয়াৰ। চ' সেইবোৰ চবেই ক্লাইম কৰিব বিচাৰে। চ' 14টা আছে 8K মাউণ্টেইন, মানে 8000 মিটাৰ মাউণ্টেইন। চ' সেইবোৰ ক্লাইম কৰিব মন আছে, চাওঁ কি হয়। তাৰ কাৰণে আমাৰ ফালৰ পৰা একদম আন্তৰিক শুভেচ্ছা থাকিলে, আৰু আগবাঢ়ি যাওক। চ' গাইজ, এয়া আছিলে আমাৰ আজি পডকাষ্টটো। চ' বহুত ভাল লাগিলে যে আব্দুল্লা আমাৰ মঞ্চত আহি মোৰ চেনেলত মেথ কেছত আহি আমাৰ মাজত তেনেকৈ আপোনালোকক অলপ মানে ইনস্পায়াৰ কৰিলে যে পঢ়াৰ মাজত নিজৰ পেচনটো কেনেকৈ ফ'ল' কৰিলে। নট অনলি এইটো কথাই কোৱা নাই, তোমাৰ যদি যিকোনো পেচন থাকে এইটো তুমি এচিভ কৰিব পাৰিবা, মানে তুমি যিমানেই বিজি নহওক কিয়, আপোনালোকে জানে আমাৰ মেডিকেল ফিল্ডটো কিমান বিজিয়েষ্ট হয়, ষ্টিল মানে আব্দুল্লা ইমান এচিভমেণ্ট, ডাঙৰ এচিভমেণ্ট কৰিছে ৰিচেণ্টলি। চ' আমি তাৰ বাবে আব্দুল্লাৰ বাবে আমি বহুত প্ৰাউড ফিল কৰোঁ। অসমৰ প্ৰত্যেকটো জনতাই বহুত লাকি ফিল কৰিছে আব্দুল্লাৰ লেখিয়া এজন মানে অসমৰ ভাল নাগৰিক দি। চ' আব্দুল্লা, তাৰ কাৰণে বহুত আন্তৰিক অভিনন্দন জ্ঞাপন থাকিলে, আৰু তোমাৰ ভৱিষ্যতৰ বাবে অলৱেজ মানে ভাল হওক আৰু তোমাৰ ভৱিষ্যতটো। কি ক'ম আৰু, আমি একেটা লগৰ ল'ৰা আৰু কি ক'ম। চ' গাইজ, এয়াই আছিল আজি মোৰ মানে চেটআপ নথকা পডকাষ্টটো বুলিয়েই ক'ব লাগিব আৰু, যিমান পাৰিছোঁ কষ্ট কৰি আপোনালোকৰ বাবে আনি দিছোঁ মই। চ' ইয়াত এতিয়ালৈকে যদি আপোনালোকে ভিডিঅ' চাইছে তাৰ বাবে ধন্যবাদ সকলোকে মোৰ তৰফৰ পৰা। চ' এনেকেই আৰু ফিউচাৰ আপডেটৰ কাৰণে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব আৰু একদম নটিফিকেশ্যনটো অন কৰি থ'ব ধুনীয়াকৈ। আৰু আব্দুল্লা, কি ক'বা মোৰ চেনেলৰ বিষয়ে, কোৱা কিবা এটা। লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব ইজ চেনেল। থেংক ইউ চ' মাছ। চ' টাটা, বাই বাই এণ্ড জয় অসম।